জয়হিন্দ বন্ধু বান্ধৱীয়ে কল, কি খবৰ আপোনালোকৰ? আশা ভালে আছে। তো আপোনালোকৰ কাৰণে বহুত বহুত বেছি এটা ভাল খবৰ লৈ আহিলোঁ। তো ভাল খবৰটো কি হয় সেইটো জানিবৰ বাবে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। তো দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰিছোঁ। তো পোনপ্ৰথমে আপোনালোকৰ ভাল খবৰটো কি হয় প্ৰথমে মই আপোনালোকক জনাই দিছোঁ। তো আপোনালোকে বহুতেই সুধি আছিলে যে নতুন ভেকেঞ্চি কেতিয়া আহিব কেতিয়া আহিব। তো আপোনালোকৰ কাৰণে খুব বেছি এটা ভাল খবৰ যে নতুন ভেকেঞ্চি খুব সোনকালে আহিব। জুলাই মাহতে আপোনালোকৰ কাৰণে নতুনকৈ ভেকেঞ্চি ওলাই দিয়া হ'ব, নতুনকৈ পোষ্ট ওলাব। তো আপোনালোকে তাৰ কাৰণে বহুতে ৱেইট কৰি আছে যে বহুতে বয়স নোহোৱাৰ কাৰণে এপ্লাই কৰিব পৰা নাছিলে। তো আপোনালোকৰ বহুতৰে সপোন পূৰণ হ'বলৈ গৈ আছে এইবাৰ, যিহেতু নতুনকৈ ভেকেঞ্চি ওলাব। তো এইটো মই কোৱা কথা নহয়, আমাৰ চি এম ছাৰে নিজে কৈছে। তো আপোনালোকে ভিডিঅ'টো প্ৰথমে চাই লওক। যোৱাবাৰ যথেষ্ট ল'ৰা মেজিষ্ট্ৰেটো হৈছে, মইতো কাৰ্বি আংলঙৰ ল'ৰা ছোৱালীবিলাকক কৈ আছোঁ যে যেনেকৈ এতিয়া আমাৰ 50,000 ৰিক্ৰুটমেণ্ট হ'ব। কাৰ্বি আংলঙত এইবাৰ 80% ল'ৰা ছোৱালী মেট্ৰিক পাছ কৰিছে, যোৱাবাৰ যথেষ্ট ল'ৰা মেজিষ্ট্ৰেটো হৈছে, মইতো কাৰ্বি আংলঙৰ ল'ৰা ছোৱালীবিলাকক কৈ আছোঁ যে যেনেকৈ এতিয়া আমাৰ 50,000 ৰিক্ৰুটমেণ্ট হ'ব। 7% হিলছ টাইপ ৰিজাৰ্ভেশ্যন আছে, কাৰ্বি ল'ৰাসকলে আগতে ষ্টেট গভৰ্ণমেণ্টৰ চাকৰিত এপ্লাই নকৰিছিল। মই তেওঁলোকক কৈ আছোঁ যে সকলোৱে আবেদন কৰিব লাগে, কাৰণ অকল কাৰ্বি আংলঙতে নহয়, গোলাঘাট, নগাঁও চবতে চাকৰি আছে, হিলছ টাইপৰ পোষ্টবিলাক খালী হৈ থাকে। গতিকে সেই সজাগতাটো আমি আনিবৰ কাৰণে চেষ্টা কৰি আছোঁ। আৰু বাকী কমিউনিটি অসমততো তেনেকুৱা কোনো কথা নাই, চব কমি কথা নাই, এছ আই লৈ একো নাথাকে, যদি যিমান পোষ্ট সিমান যদি চাকৰি হয় এছ আই প্ৰব্লেম নাই। তো আপোনালোকে নিশ্চয় ভিডিঅ'টো দেখিবই পালে যে আমাৰ চি এম ছাৰে কি কৈছে। তো আপোনালোকে ভালদৰে প্ৰস্তুতি চলাই থাকক নিজৰ সপোনটো পূৰণ কৰিবৰ কাৰণে। তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে। যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে, ভিডিঅ'টো এটা লাইক কৰি দিব, তাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আগতে নতুন নতুন ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে। তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিলে। জয় হিন্দ।